চুরি মোবাইলৰ মেলা আৰু এই সমগ্র খবৰটো আমি ৰাতিপুৱাৰে পৰা আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই গৈছিলোঁ। আৰু এই মুহূৰ্তত মই এই বিশেষ ইউটিউব আৰু ফেচবুক লাইভৰ জৰিয়তে মই আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই দীপাংকৰ এই মুহূৰ্তত উপস্থিত আছোঁ সেই বিশেষ মেলাখনিত, কাৰণ এই মুহূৰ্তত প্ৰায় 600ৰো অধিক চুৰি মোবাইল ফোন বৰ্তমান ডিছপ্লে কৰা হৈছে। আৰু এই প্ৰদৰ্শনী মেলাত বৰ্তমান আহি উবৰি হৈ খাই পৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন সংখ্যক মোবাইলৰ গৰাকীৰ, কাৰণ তেওঁলোকে নিজৰ আপোন মোবাইল ফোনটি হেৰুৱাইছে, চুৰে লৈ গৈছে, তাৰপিছত আৰক্ষীয়ে যি কষ্ট কৰি সেই মোবাইল ফোন ৰিকভাৰ কৰিছে, আৰু তাৰপিছত তেওঁলোকে যিদৰে ডিছপ্লেৰ এটা ব্যৱস্থা কৰিছে ইয়াত, তাৰে কিছু পৰিৱেশ এই মুহূৰ্তত মই দেখুৱাইছোঁ। আৰু এই মুহূৰ্তত পাণবজাৰত থকা আৰক্ষী আয়ুক্তৰ মুখ্য কাৰ্যালয়ৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দৰ্শকসকলক দেখুৱাইছোঁ যে প্ৰতিখন থানা এলেকাৰে এইদৰে একো একো এখন টেবুল ইয়াত সজাই তোলোৱা হৈছে। আৰু তাত এইদৰে আপোনালোকে দেখিবলৈ সক্ষম হ'ব যে একাধিক চুৰি মোবাইল আৰক্ষীয়ে যিদৰে উদ্ধাৰ কৰিছিলে, এই উদ্ধাৰ কৰা মোবাইলসমূহ এইদৰে বৰ্তমান ইয়াত ডিছপ্লে কৰা হৈছে। প্ৰতিটো কোম্পেনীৰ অৰ্থাৎ প্ৰতিটো ব্ৰেণ্ডৰ আপুনি ইয়াত মোবাইল পাব। বিভিন্ন সংখ্যক যি ধাৰাবাহিক চুৰিকাণ্ড গুৱাহাটী মহানগৰীত সংঘটিত হৈছিল, তেনে সময়তে আৰক্ষী অতি কষ্টৰে তেওঁলোকে অভিযান চলাইছিলে এই চুৰৰ বিৰুদ্ধে। আৰু বিগত প্ৰায় যদি আমি 6টা বা 7টা মাহৰ আমি খবৰ দৰ্শকসকলক জনাওঁ, তেতিয়াহ'লে প্ৰায় 100ৰো অধিক এনে গভাইত চুৰ আৰক্ষীৰ জালত পৰিছিল। আৰু তেওঁলোকে এইদৰে আৰক্ষীয়ে উদ্ধাৰ কৰা ফোনসমূহ গৰাকীক ঘূৰাই দিয়াৰ বাবে বৰ্তমান চেষ্টা চলোৱা হৈছে। এই মুহূৰ্তত মই দেখুৱাইছোঁ এয়া পল্টন বজাৰ থানা এলেকাৰ একাধিক চুৰি মোবাইল উদ্ধাৰ কৰিছে আৰক্ষীয়ে। কিমান ৰিকভাৰী দিয়া হ'ল? 312 কিমান লোকক ঘূৰাই দিয়া হ'ল বৰ্তমানলৈকে আমি এটাও পোৱা নাই, অহা নাই আমাৰ পল্টন বজাৰ থানা এলেকাৰ মানুহ অহা নাই। গতিকে এই সোণালী সুযোগ আপোনালোকে নেৰিব, কাৰণ এই যিটো ক্ষণ পুনৰ কৈছোঁ যে মাত্ৰ কেইটামান ঘণ্টাৰ বাবে অসম আৰক্ষীৰ গুৱাহাটী স্পেচিয়েলি গুৱাহাটী আৰক্ষীয়ে মুকলি কৰিছে। মাত্ৰ ডিছপ্লে কৰাৰ পিছত আপুনি ইয়ালৈ আহিলে, যিটো আপুনি থানাত এণ্ট্ৰি দিছিলে অৰ্থাৎ যিখন আপোনাৰ FIR, সেই FIR-ৰ নাম্বাৰটো বা আপোনাৰ যদি EMI নাম্বাৰটো আপুনি ইয়ালৈ লৈ আহিলে, আপোনাৰ চুৰি মোবাইলটো ইয়াত আছেনে নাই, আপোনাৰ মৰমৰ ফোনটো হেৰুৱাইছিল ঠিকেই, কিন্তু সেই ফোনটো আছেনে নাই আপুনি ইয়াত আহি চেক কৰিব পাৰে। কিছু আগুৱাই আহিম, আৰু আগুৱাই অহাৰ লগে লগে আমি প্ৰতিখন টেবুলত দেখিবলৈ সক্ষম হ'ম যে গুৱাহাটীৰ প্ৰতিখন থানাৰে এলেকাৰ যিসমূহ চুৰি মোবাইল আৰক্ষীয়ে উদ্ধাৰ কৰিছিল সেইসমূহ থানাৰ বৰ্তমান ইয়াত মোবাইলসমূহ ডিছপ্লে কৰা হৈছে। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ পাণবজাৰ লতাশিল থানাৰ কিছুসংখ্যক চুৰি মোবাইল আৰক্ষীয়ে উদ্ধাৰ কৰিছিল। খুব কম নেকি আপোনালোকৰ লতাশিল থানা এলেকা দাদা? গুৱাহাটীৰ প্ৰতিখন থানা, মই কৈছো প্ৰতিখন থানা এলেকাৰে প্ৰায় 700ৰো অধিক চুৰি মোবাইল ফোন উদ্ধাৰ কৰা হৈছিল। আৰু তাৰপিছত এইদৰে হেৰুৱা ফোনটো বিচাৰি একাংশ লোক আহিছে মই দেখিবলৈ সক্ষম হৈছো। ভণ্টি, মোবাইল চুৰি হৈছিল চাগে নেকি, হেৰাইছিলা? আজাৰা থানা ঠিক একেদৰে জালুকবাৰী আৰু ভৰলুমুখ, আৰু ইয়াত দেখিবলৈ সক্ষম হৈছোঁ যে কিছুসংখ্যক লেপটপ অৰ্থাৎ যিসমূহ চুৰি হৈছিল লেপটপ, আৰু সেই লেপটপসমূহ আৰক্ষীয়ে উদ্ধাৰ কৰিছিল। আৰু যিটো নাম্বাৰিং কৰা হৈছে অৰ্থাৎ মাত্ৰ 16টা লেপটপ আৰক্ষীয়ে ৰিকভাৰ কৰিবলৈ সক্ষম হৈছে, আৰু তেওঁলোকে ইয়াত ডিছপ্লে কৰিছে। আৰু এইদৰে জালুকবাৰী পুলিচ ষ্টেচনৰ অন্তৰ্গত যিসমূহ মোবাইল ফোন ৰিকভাৰী কৰিছে তেওঁলোকে ইয়াত কিছু তালিকাসহ তেওঁলোকে ইয়াত সন্নিৱিষ্ট কৰিছে। কেনেকুৱা মানুহ আহিছে নে দাদা? মানুহ আহিব, আহি আছে, তথাপিও হেৰুৱা বস্তু ঘূৰাই দিব পাৰে আপোনালোকৰ হ'লে অলপ ভাল লাগিছে। হয় হয়, ভাল লাগিছে, ভাল লাগিছে। কিছু আগুৱাই যাম, এয়া মই ফটাশিল আমবাৰী এলেকাৰ দেখুৱাইছোঁ, কিন্তু মই যিটো লিষ্টত আমি ডাটা আমি দেখুৱাইছিলোঁ দৰ্শকসকলক তাত সৰ্বাধিক কিন্তু পল্টন বজাৰ আৰু আমি ফটাশিল আমবাৰী থানা ঠিক একেদৰে বশিষ্ঠ আৰক্ষী থানাৰ অন্তৰ্গত এলেকাসমূহত যিধৰণে মোবাইল চুৰি হৈছিলে তাৰ কিছু আৰক্ষীয়ে বহুসংখ্যক মোবাইলে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে, কিন্তু সৰ্বাধিক ফটাশিল আমবাৰী থানাৰ আমি এই মুহূৰ্তত পৰিৱেশ দেখুৱাইছোঁ যে ইয়াত টেবলেটসহ ইয়াত কেইবাটাও বিলাসী মোবাইল হেণ্ডছেট যিসমূহ হেণ্ডছেট চুৰি হৈছিলে সেইসমূহ সামগ্ৰী ইয়াত তেওঁলোকে উদ্ধাৰ কৰিছে। প্ৰভাত সিং আছে, ছিনিয়ৰ ভিডিঅ' জাৰ্ণেলিষ্ট মোৰ লগত, আৰু তেওঁ বৰ্তমান আপোনালোকক দেখুৱাই আছে যে কিদৰে ইয়াত ডিছপ্লে কৰা হৈছে আৰু সেইসমূহ সামগ্ৰী গৰাকীক উভতাই দিবৰ বাবে তেওঁলোকে এটা ইয়াত চেষ্টা বা তেওঁলোকে এটা এৱাৰনেছ চলাইছে। কিমানমান হ'ব নাম্বাৰিং যদি চোৱা যায় আৰু কিমান লোক আহিলে? আমাৰ 114টা আছে বৰ্তমান, আৰু এনেই আগতে পুলিচ ষ্টেচনৰ পৰা বহুত দিনলৈ গৈছে, আজি এতিয়ালৈকে অহা নাই মানুহ, আহিব বুলি আশা কৰিছে। ভাল লাগে যেতিয়া কোনোবা এজনৰ মোবাইল এটা হেৰাই তাৰপিছত মনত কষ্ট থাকে, সেই বস্তুটো আপোনালোকে আজি ৰিকভাৰী কৰি দিব তেওঁলোকৰ হাতত গতাব অনুভৱ, সেই অনুভৱটো বিশেষকৈ সেইটোৱে, নিজৰ মোবাইল এটা হেৰাই গ'লে কিমান বহুত ডাটা থাকে কিবা থাকে সেইটো আকৌ ঘূৰাই পালে সবৰে ভাল লাগে আৰু আমি ঘূৰাই দিব পাৰিলে আমাৰ মনটো ভাল লাগে আৰু।
গুৱাহাটী আৰক্ষীৰ কাৰণে সাকসেস এটো গুৱাহাটী আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ তেওঁৰ নেতৃত্বত বিগত সময়ত যদি আমি চাওঁ তেতিয়াহ'লে গুৱাহাটী মহানগৰীত যিধৰণৰ এটা ক্ৰাইম বা অপৰাধৰ সংখ্যা যিদৰে বৃদ্ধি পাইছিল কিন্তু কিছু খ্ৰাক হৈ বা তেওঁলোকে যিদৰে চোৰৰ বিৰুদ্ধে অভিযান চলালে কিন্তু সেইসমূহ চুৰি সামগ্ৰী তেওঁলোকে এক প্ৰকাৰ কৃত কাৰ্যকতাৰে তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। মোবাইল হেৰাইছিল ভণ্টি নেকি? পালা? কোনটো মোবাইল? এইটো মোবাইলে তোমাৰ আছিলে, ধৰি ল'লো, হেৰালা। নতুনেই আছিল নে বহুদিন হৈছিল ইউজ কৰা? দুবছৰ ব্যৱহাৰ কৰিছিলা। কেনেকে হেৰালে? কোনোবা টানি নিছিল নে ৰাস্তাত পেলালা? নিয়া নাই, মানে সাপ্তাহিক বজাৰৰ পৰা হেৰাইছিলে আৰু এৰা খাইছিলে। তাৰপিছত বিচাৰি গৈছিলো কিন্তু নাই পোৱা নাই বুলি কৈছিলে আৰু তেওঁ লৈছিলে আৰু। কিমান দিন আগতে হেৰাইছিল? দুমাহমান হৈছে। দুমাহত তো দুমাহৰ পিছতে আৰু মোবাইলটো এই যুৱতীগৰাকীয়ে উভতাই পাইছে। এনে কেনেকুৱা লাগিছে মনটো এবাৰ যদি সুধো? ভাল লাগিছে, নিজৰ বস্তু ঘূৰাই পাইছো। কৈছো ক্ষেত্ৰী থানাৰ অন্তৰ্গত এখন টেবুল ইয়াত সজোৱা হৈছে। খুব কম সংখ্যক তেওঁলোকৰ ৰিকভাৰী সামগ্ৰী, কিন্তু তেওঁলোকেও এইদৰে হেৰুৱা যিসমূহ গৰাকী আছে, সামগ্ৰীৰ গৰাকী, তেওঁলোকক উভতাই দিবলৈ মই সক্ষম হৈছে। আৰু কিছু আগুৱাই যাম, সোণাপুৰ ক্ষেত্ৰী আমি ইয়াত দেখিবলৈ সক্ষম হৈছোঁ। মোবাইল পালে দাদা নেকি? হা, ক'ত হেৰাইছিল, কেনেকে হেৰাইছিল? ঘৰৰ পৰা বজাৰ যাওঁতে হেৰাইছিল। মানে ৰাস্তাত কোনোবা টানি নিছিল, নিজে পেলাইছিল নেকি? পৰি গৈছিল, পৰি গ'ল। কোনটো মোবাইল আপোনাৰ হাতত লৈ আছে নেকি? বাহ, ইয়াত দেখুৱাইছো, কি কোম্পানীৰ এইটো? আপোনাৰ অপ' ভিভো। ভিভো, দাম কিমান হ'ব? 20,000 হ'ব। কষ্ট কৰি লোৱা হয় চাগে, হেৰাইছিল, মনটো অলপ হ'লেও বেয়া লাগিছিল, আজি ঘূৰাই পালে ভাল লাগিছে। মই সোণাপুৰ আৰক্ষীৰ সৈতে কথা পাতিম, ঘূৰাই দিবলৈ আপোনালোকে পাৰিছে কিছু হ'লে মনটো অলপ হ'লেও কিবা এটা গৰাকীক ঘূৰাই দিবলৈ পাই মনটো ভাল লাগিব। আমাৰ ভাল লাগিছে, তেখেতসকলৰো ভাল লাগিব নিশ্চয়, বহুত দিনৰ অপেক্ষাত। কিন্তু যি অসম পুলিচে যি এটা চিআই পৰ্টেলত যোগেদি আমি যেনেকে উদ্ধাৰ কৰিবলৈ বিভিন্ন চলবল কৌশল বুদ্ধি কৰি পেলাই আমি উদ্ধাৰ কৰিছোঁ। টেকনিকটো থাকে যে ৰিকভাৰী কৰাৰ ক্ষেত্ৰত কিছু টাপ হ'লেও কৰিব পাৰি, যদি কৰিব পাৰি, কিন্তু সেইটো আমাৰ গোপনীয় বস্তু, কেনেকে হ'লে কোনে সেইটো আৰু ডাব্লিউক দিব নোৱাৰো। তো গৰাকীক আমি আজি এই আজি এইখনত সুকলমে তেখেতক এই মোবাইলটো দিবলৈ পাই আমি নিশ্চয় সুখী হৈছোঁ। সোণাপুৰ আৰক্ষী থানা আৰক্ষী ঠিক একেদৰে যিসমূহ গৰাকী তেওঁলোকৰ মনত এই মুহূৰ্তত কিছু হ'লেও এটা সুখ আমি বা এটা সুখৰ হাঁহি আমি দেখিবলৈ সক্ষম হৈছোঁ। আৰু এই মুহূৰ্তত দৰ্শকসকলক জনাওঁ যে ঠিক 12 বা 1 বজাৰ ভিতৰতে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান DGP GP সিঙো এই ডিছপ্লে পইণ্টত আহি উপস্থিত হ'ব, গতিকে তেওঁৰো প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। কাৰণ প্ৰথমবাৰৰ বাবে কৈছোঁ যে গুৱাহাটী আৰক্ষী এটা ব্যতিক্ৰমী প্ৰচেষ্টা তেওঁলোকে হাতত লৈছে। আৰু ইতিমধ্যে আমাৰ এই ডিজিটেল লাইভত দেখিবলৈ সক্ষম হৈছোঁ যে বহুসংখ্যক লোকে কমেণ্টছ কৰিছে, আমাৰ ভিডিঅ' শ্বেয়াৰ কৰি আছে। মই পুনৰ কৈছোঁ যে News18 অসম নৰ্থ ইষ্টৰ আমি প্ৰয়াস চলাইছিলোঁ। আমি যোৱাকালি যেতিয়া আৰক্ষী আয়ুক্ত দিগন্ত বৰাই আমালৈ এটা মেছেজ প্ৰেৰণ কৰিছিলে, তেওঁ কৈছিলে যিমান পাৰে সিমান গৰাকীসকললৈ এই মেছেজটো, এই বাৰ্তাটো প্ৰেৰণ কৰিব লাগে। আৰু সেই গতিকে আমি সংবাদ মাধ্যমৰ লোক হিচাপে News18 অসম নৰ্থ ইষ্টে আমি সেই প্ৰয়াসটো আমি চেষ্টা কৰিছিলোঁ, আমি প্ৰয়াস চলাইছিলোঁ। আৰু অৱশেষত দেখিছোঁ সাংঘাতিক আমি ৰাইজৰ সঁহাৰি দেখিবলৈ পাইছোঁ। আৰু কিছু আগুৱাই যাম, এয়া দিছপুৰ আৰক্ষী থানা দেখিবলৈ সক্ষম হৈছোঁ, একাধিক চুৰি মোবাইল ৰিকভাৰী কৰা হৈছে। এই মুহূৰ্তত ঠাকুৰীয়া বাইদেউ আছে, বাইদেউ হাঁহি এটা আপোনাৰ মুখত দেখিছোঁ, ঘূৰাই দিব পালে সেই হাঁহিটো অন্তৰত কিছু এটা সুখী অনুভৱ হ'ব চাগে। খুব টেকনিক লগাবলগীয়া হয় চুৰি সামগ্ৰী ৰিকভাৰী কৰাৰ ক্ষেত্ৰত, কিমান মানুহক দিয়া হ'ব এতিয়ালৈকে? এতিয়ালৈকে বৰ্তমানটো আমাৰ 2 জন দিয়া গৈছে আৰু আহিব, আহি আছে বুলি আহিব, মানে খালী হৈ যাব টেবুল চাগে নেকি? আশা কৰিছোঁ। দেখুৱাইছোঁ অভিলেখ সংখ্যক, এয়া দিছপুৰ থানা এলেকাৰ পৰা চুৰি হোৱা মোবাইল, প্ৰতিটো ব্ৰেণ্ড, আপুনি ভিভো বা ৰিয়েলমি আইফোন, আৰু বাপৰে বাপ, আইফোনো ইয়াত আমি দেখিছোঁ যে আইফোনো চুৰি হৈছিলে। আৰু আৰক্ষীৰ ছাকচেছ, মহানগৰ আৰক্ষীৰ আয়ুক্ত দিগন্ত বৰাৰ নেতৃত্বত গুৱাহাটী আৰক্ষীয়ে যিদৰে এটা প্ৰচেষ্টা চলাইছিলে বা তেওঁলোকে যিদৰে এটা অভিযান, কৈছোঁ যে 50ৰো অধিক গভাইট চোৰক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছিল। তেওঁলোকৰ পৰা এই সামগ্ৰীসমূহ এক প্ৰকাৰ চেইন ছিষ্টেমত এই গোটেই যদি চোৱা যায় তেতিয়াহ'লে তেওঁলোকে ৰিকভাৰী কৰাৰ চেষ্টা চলাইছিলে। বিশেষকৈ হাতীগাঁও এলেকা চুৰি সৰ্বাধিক হয়, এই ধৰণৰ এটা গোচৰ থাকে হাতীগাঁও এলেকাত, কিন্তু মোবাইলৰ কিছু পৰিমাণ কম নেকি উদ্ধাৰ? মোবাইলৰ পৰিমাণটো কম, মানে আমি যেতিয়া মোবাইল ৰিকভাৰ কৰোঁ মানে আমি তাৰে ধৰি লওক 2-3 দিনৰ পিছত আমি মানে হেণ্ড অভাৰ কৰি দিওঁ, মানে থানাৰ পৰাই গোটাই, থানাৰ পৰাই আমি গোটাই দিয়া হয় মানে এনেকুৱাই আৰু। আজি সেইকাৰণে আমি যিমানখিনি লগত আছিলে মানে ৰিকভাৰ, এইখিনি জাষ্ট ৰিচেণ্টলি ৰিকভাৰ হোৱা মোবাইল, সেইকাৰণে আমি এইখিনি মানে এতিয়া আজি হেণ্ড অভাৰ কৰিম। কি কি ব্ৰেণ্ডৰ আছে দাদা? এইটো আপোনাৰ মটৰলা,
এইটো অপো, এইটো রিয়েলমি, আর এইটো আপনার ভিভো। ভিভো পাবো, গড়াকে পাবো সাগে না? কন্টাক্ট হইছে, হইছে, কন্টাক্ট হইছে, তেওঁলোক আহিছে, ইতিমধ্যে আহি পাইছে বুলি কৈছে। কি কি দি বিচাৰিছে আপোনালোকে মোবাইলটো ঘূৰাই দেখা? মোবাইল তেখেত ডকুমেন্টস মানে ধৰি লওক আমি নিজৰ এখন আইডি প্ৰুফ, আধাৰ হওক, পেন কাৰ্ড হওক, তেনেকুৱা। আৰু যেতিয়া মানে থানাত ৰিপৰ্ট কৰিছিলে, কমপ্লেইনটো দিছিলে, তেওঁলোকৰ লগত এটা ৰিচিপ্ট কপি থাকে, আমি ৰিচিপ্ট কৰি দিওঁ এটা কপি। সেই কপিটো আমাক দেখালে হৈ যাব, আমি সেইখিনিয়ে চাই আছো বৰ্তমান। কপি নহ'লে কেছ নাম্বাৰটো হ'লে? তেখেতৰ যদি কেছ মেম'খন আছে তাতে আই এম এটো আমি চেক কৰি আছো। মানে বেচিকেলি আমি আই এম এটো চেক কৰি আছো, আই এম এটো যদি শুদ্ধ আছে মানে মেটচ কৰি আছে তেতিয়াহ'লে আমি তেওঁলোকক আমি হেণ্ড অভাৰ কৰি দিম। গুৱাহাটী আৰক্ষীৰ এই এটা ব্যতিক্ৰমী প্ৰচেষ্টা, আৰু প্ৰথমবাৰৰ বাবে মই যিখিনি মই কম যে গুৱাহাটী মহানগৰীত আমি প্ৰায় বাতৰি সংগ্ৰহ কৰোঁ, আৰু যদি আমি পূৰ্বৰ আমি খবৰসমূহ যিহেতু দৰ্শকসকলক জনাইছিলো বা আমি নিজে যিহেতু জ্ঞাত, এনেকুৱা ধৰণৰ কিন্তু পৰিৱেশ আমি কাহিনীও দেখিবলৈ সক্ষম হোৱা নাছিলো। কিন্তু প্ৰথমবাৰৰ বাবে কৈছো যে গুৱাহাটী আৰক্ষীয়ে যিদৰে এটা প্ৰচেষ্টা হাতত চলাইছে, মই পুনৰ কৈছো আৰক্ষী আয়ুক্ত দিগন্ত বৰা, তেওঁৰ প্ৰচেষ্টাত এইধৰণে এটা টেবুলিঙৰ ব্যৱস্থা কৰা হৈছে য'ত প্ৰতিখন থানাৰ মই মিনাল দাক দেখিবলৈ সক্ষম হৈছো, ডি চি পি দিছপুৰ দাদা। খুব সাংঘাতিক এটা প্ৰচেষ্টা আপোনালোকৰ, চি পি গৰাকীক আমি কৃতজ্ঞতা জনাইছো। কেনেকুৱা লাগিছে হেৰুৱা বস্তু এটা ঘূৰাই দিব পাৰিছে? মানুহবিলাকে ভাল পাইছে। আগতে আমি যিবিলাক থানাৰ পৰা দিছিলো এইবাৰ চেণ্ট্ৰেলি দি দিয়া হৈছে, এইটো চি পি ছাৰৰ মানে ইনিচিয়েটিভত হৈছে, মানুহবিলাকেও ভাল পাইছে, আমিও দি ভাল পাইছো। কি কি লাগিব ডকুমেণ্টছ কি বিচাৰিছে? তেওঁলোকে যিটো সময়ত যিটো এজাহাৰ দিছিলে সেই সময়ত থানাত, সেই এজাহাৰখন দেখুৱালেই হৈ গ'ল, নিজৰ মোবাইলত থাকেই চবৰ, বা তেওঁলোকৰ সেই এইটো কি কয় আপোনাৰ মোবাইলৰ বাকচটো আই এম আই নাম্বাৰটো দিলে দিলেই হৈ গ'ল। আইডেণ্টিফিকেশ্যন কিবা এটা হ'লেই হ'ল যে সেইটো তেওঁ মোবাইলৰ গৰাকী হয়, তাৰপিছতে আমি দি আছো। তিনিখন আৰক্ষী জিলা সৰ্বাধিক মানে কোনটো সংখ্যক জিলাত মানে ৰিকভাৰী সংখ্যা ক'বলৈ এনেকৈ ক'ব পৰা নাযাব, কিন্তু গোটেইকেইখন জিলাৰ পৰাই ইয়াত মানে আপোনাৰ থানাৰ পৰাই ইয়াত মানে হেণ্ড অভাৰ কৰি থকা হৈছে। এতিয়া যথেষ্টখিনি আমাৰতো ইষ্ট পুলিচ ডিষ্ট্ৰিক্টৰ যথেষ্টখিনি লৈ গ'ল, হাতিগাঁও থানাৰ কমি গ'ল, আমাৰ বশিষ্ঠ থানাৰ কমি গ'ল, গতিকে খালী দিছপুৰ থানাৰ অলপ বেছি আছে, সেইখিনিও যাবগৈ আৰু। পটাশিল দেখিছো, মালিগাঁও দেখিছো, জালুকবাৰী সৰ্বাধিক, গতিকে গোটেই ধন্যবাদ জনাইছো আপোনাক, শুভেচ্ছা দিছো গোটেই অভিযোগটোলৈ। প্ৰভাত সিং, আমি কিছু আন আন স্থানলৈ যাম, কাৰণ উবৰি খাই পৰা দেখিবলৈ পাইছো যে একাংশ লোক আহিছে, হেৰুৱা ফোনটো তেওঁলোকে বিচাৰিছে, ইয়াত আছে নে নাই তেওঁলোকে প্ৰথমে চেক কৰি ল'ব লাগিব, তাৰপিছতহে তেওঁলোকে সেই বিশেষ টেবুলখন, যিখন টেবুলত সেই বিশেষ আৰক্ষী থানাখন মজুত আছে, তাত এই ধৰণৰ এটা পৰিৱেশ দেখিবলৈ পোৱা যাব। একাংশ লোক আছে। বাইদেউ আপোনাৰ মোবাইল হেৰাইছিলে? মোৰ দেউতাৰ হেৰাইছিলে। পালে নে নাই? নাই পোৱা, এতিয়া চাম, চেক কৰি আশা কৰিছে নে থাকিব বুলি? অলপ আশা আছে। মই একাংশ লোক আছে। বাইদেউ মোবাইল হেৰাইছিল নেকি? আমাৰ মোবাইল, লেপটপ, টেপ, চাইকেল, গোটেই ঘৰৰ বস্তু লৈ গ'ল। গোটেই ঘৰৰ বস্তু? কেতিয়া, কিমান দিন আগত? ক'ত কিনিছিলে? বৰপেটা টাউনত। আচ্ছা, বৰপেটা টাউনৰ কেছ মেমো এফআইআৰ ক'ত দিছিলে? পটাশিল থানা। মই যদি কওঁ পটাশিল থানাখনৰ টেবুল সিফালে আছে, তাত খবৰ লওক, একাধিক মোবাইল আছে, তাতে পাই যাব পাৰে। আপোনাৰ মোবাইল হেৰাইছিল? কি মোবাইল? অপো ৰেনো 6 প্ৰো। কিমান দাম আছিলে? 40,000। 40,000 টকা? ক'ত হেৰালে? কেনেকে? বৰপেটা, বৰপেটা গুৱাহাটীত হেৰাইছে, ৰুমৰ পৰা লৈ গৈছে। একাধিক এফ আই আৰ এই মতে দেখুৱাইছো। এয়া কিমান পুৰণি দাদা? এইখন মানিবেগৰ ৰাখিছিলো, তাৰমানে মানিবেগৰ আছিলে। অ আছিলে। মই দেখুৱাইছো এফ আই আৰ সহ এইদৰে যি প্ৰয়োজনীয় নথি পত্ৰ থাকে, সেই নথিসমূহ লৈ তেওঁলোকে মোবাইল ৰিকভাৰী কৰাৰ বাবে যিটো প্ৰচেছ থাকে, সেই প্ৰচেছৰ মতে তেওঁলোকে আগবাঢ়িছে। মই দেখুৱাইছো পুনৰ থানা ৱাইজ গুৱাহাটীৰ পল্টন বজাৰ, গীতানগৰ, নুনমাটি, চানমাৰী, লতাশিল, পাণবজাৰ, ঠিক একেদৰে আমি দেখিছো যে পটাশিল, আমবাৰী হওক বা পল্টন বজাৰ, এই বিভিন্ন স্থানত বৰ্তমান কিন্তু ৰিকভাৰীৰ সংখ্যা প্ৰায় বেছিকৈ দেখিবলৈ পোৱা গৈছে। মই পল্টন বজাৰৰ অশ্বিনী গোহাৰী দাক পাইছো। গোহাৰীদাক কেনেকুৱা দেখিছে? ডিছপ্লে চলিছে ঠিকে? চলি আছে। কেনেকুৱা সঁহাৰি কেনেকুৱা পাইছে পাব্লিকৰ? আহি আছে মানুহবিলাক, হয়। প্ৰথমে মই পুনৰ যদি মই অভাৰঅল কেমেৰাটো পেন কৰোঁ মই বাহিৰৰ পৰা, তেতিয়া প্ৰভাত সিঙে দেখুৱাব যে কিদৰে বৰ্তমান ভিৰ আমি দেখিবলৈ পাইছোঁ। ক্ৰাইম ব্ৰাঞ্চৰ দাদা এগৰাকীক পাইছোঁ, কেনেকৈ চলিছিল অভিযান, কিমান মোবাইল ওলালে? বহুত মোবাইল পাইছোঁ, বহুত পালে। ৰিকভাৰী কিমান কৰা হ'ল এতিয়া? চাই দেখুৱাইছোঁ মানুহ অৰ্থাৎ গৰাকীৰ সংখ্যা ক্ৰমেই বৃদ্ধি হোৱা আমি পৰিৱেশ দেখিবলৈ পাইছোঁ। একাংশ লোক আহিছে, আহি তেওঁলোকে ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু আমি ভিজুৱেলি আমি লাইভ হয় এই ডিজিটেলত আমি দৰ্শকসকলক দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ। কথা পাতিম, মোবাইল চাই আছে, মোবাইলটো হেৰুৱাইছিল, মোবাইলটো
মোবাইল হেরাইছিল পালে নে এতালে পোৱা নাই প্রবাসিং আমি কিছু আগুয়াই যাম দর্শকসল আমি পনপটিয়া দেখাই আছো কারণ সেই মুখত ফুটি উঠা যে হাহি সেই হাহিতে আনন্দ হেরা বস্তু যে উভতাই পাইছে এটা সুখ দেখবলে পাওয়া গেছে আর এই সুখর হাহিটুপির আরক্ষীর এই প্রচেষ্টা পুনের কিছু গুহী মহানগর আরক্ষীর একটা ব্যতিক্রমী প্রয়াস আর এইদরে ডিসপ্লে করেছে আর বিশেষ পুনের মই কৈছো পল্টন বাজার আরক্ষী থানার বর্তমান পরীক্ষা আমি পরিবেশ দেখাইছো দাদা কি মোবাইল দিয়া গেল এটা আমার এটাও হিন্দু বার হওয়া নাই এটা দিয়াই হওয়া নাই এই পল্টন বাজার থানা থাকে পল্টন বাজার থানা পুনের কৈছো যদি দর্শক চাই আছে পল্টন বাজার থানা এলাকার আমি সেই সকল লোক জানাব বিচারিছো মোবাইল হেরুয়াইছে আপনি ল্যাপটপ হেরুয়াইছে গতি ইয়ালে আহক সোনালি একটা সুযোগ পাইছে আর এই সৌভাগ্যময় সময় আপনি উচিত মূল্য দিয়ে আপনি ব্যবহার করক বাইদেউ কেনেকুয়া রেসপন্স পাইছে পুনের যে এইদরে ইএমআই নম্বর সহ মোবাইলের গরাকি বা যিজন লোকে এফআইআর দিছিলে তেওঁলোকর নাম সন্নিবিষ্ট করা হয়েছে ইয়াত সিরিয়াল নম্বর ওয়াইজ ইয়াত ডিসপ্লে করা হয়েছে মোবাইল সমূহ গতি একটা ব্যতিক্রমী প্রয়াস আর সেই পরিবেশ আমি বর্তমানে এই বিশেষ ডিজিটাল লাইভের জড়িয়ে মানে দীপাঙ্কর আর মোর থাকা সিনিয়র ভিডিও জার্নেলিস্ট প্রভাস সিং আমি দেখাই গেছো গরাকির সংখ্যা বাড়িছে প্রভাস দা যদি আমি চাও ইয়াত বাড়িছে কিন্তু অত্যাধিক লোক কে আহি ইয়াত ভিড় করা পরিলক্ষিত হয়েছে কিছু কথা পাতিম মোবাইল এইটো ব্র্যান্ডের মোবাইলটা হেরাইছিল নাকি পালে নে মোবাইল পালে নাই নাই পাওয়া নাই এটালে এটা মোবাইল হেরাইছিল হয় কি ব্র্যান্ডের হয় অপো অপো পালে নে আজি চালে নাই আজি এটা চাই আছো চেক করে আছো কি দামি হবে এটা এটু আপনার 26,000 আছিল 26,000 টাকা মোবাইল বক্সটু থাকিল থেকে বক্সটু থাকিল থেকে বাকি মোবাইল পকেট মারি দিছে ইএমআই হেকে হওয়া নাই মানে মারি আছিল তারপর আর এটা ইএমআই হওয়ার পিছতে পকেট মারি দিছে বাকি ইএমআই এনে ভরিছো আর আমি টোটাল ইএমআই কয়টা আছিল 12টা 12টা কয়টা দিছিল আপনি এটা দিছিল 11টা এনে ভরিছো 11টা এনে ভরিছো দিবলগিয়া হল দিলে দিব তো লাগিব সিবিল লাগিব আপনা মোবাইল সিবিল বেয়া হয়ে যাবে না মোবাইল দোকানে সিবিল কোন বেয়া হয়ে যাব যে দোকানে তো দিবই লাগিব এই দিলু আর কিন্তু কি আশা করেছে পাবনে পাব বলে আশা কৈছো আর নাই যদি এই ভাগ্যর খেল বলে আর ভাবিলাম আর পালে না মোবাইল চাই আছে দাদা আশা করেছিল না কম আশা করেছো পাম বলে পাবো এটা পাবই লাগিব ইচ্ছা আমি পরিবেশ দেখাইছো প্রভাস দা আছে প্রভাস সিংয়ে দেখাই আছে এই মুহূর্তত আর বিভিন্ন সংখ্যক লোক আমি দেখিছো হেরুয়া মোবাইল ফোনটি যাতে কিবা প্রকারে পায় নাকি এবার হলেও আগুয়াই আহি চেষ্টা চলাইছে আর বিভিন্ন সংখ্যক লোক আছে প্রতিখন থানার টেবুলত এইদরে প্রাগজ্যোতিষপুর থানা দেখিছো খুব কম সংখ্যক রিকভারি যদি আমি সংখ্যা চাও দাদা কেনেকুয়া খুব কম পরিমাণ হব তথাপিতো আহিছে না কম পরিমাণ কিন্তু মই এতিয়ালৈ দুটা হ্যানোভার করলো আমি এতিয়ালৈ দুটা মানে রিকভার মোবাইল আমি হ্যানোভার করলো আর বাকি দুটা এতিয়ালৈ মানুষ আহিছে তথাপিও অল্প সময় আমি মানে হেৰি কৰি ৰাখিছো ভেরিফাই চলি আছে ভেরিফিকেশন হওয়ার পর আমি এইটো হ্যান্ডেল করব লাইভত চাই আছে দর্শকসকলে কি কি ডকুমেন্টস লাগিব যদি এই মোবাইলটা ধরে কোনোবা এজন গড়াকে আইফোন হয় কোনোবা যদি হেৰাইছে ধরে লোক এইটো কি ডকুমেন্টস বিচাৰিছে ডকুমেন্টস আমি বেসিক্যালি আপনার যেটো রিসিপ্ট আছে মোবাইল কিনার যেটো রিসিপ্ট আছে সেই রিসিপ্টখন আমি IMEI টু ম্যাচ করে চাইছো যদি IMEI টু ভাই আছে আর যদি ওনারজন যদি মিলিছে তেতিয়াহলে আমি সেইটো আমি হ্যান্ডেল করেছো প্রতিখন থানার টেবুল আমি দেখাইছো অধিকাংশ আমি চুরি মোবাইল উদ্ধার হওয়ার যেটো আমি ডাটা বা যেটো ডিসপ্লে করার সংখ্যা আমি দেখবলে সক্ষম হয়েছো পল্টন বাজার আরক্ষী থানা ঠিক একদরে পল্টন বাজারের লগত যদি আমি সন্নিবিষ্ট করো ফটাশিলামবাড়ী থানা আর বশিষ্ঠ আরক্ষী থানা গতি গুহাটির তিনিওখন আরক্ষী জেলার থানা সমূহ যুক্ত থানা আছে আউটপোস্ট আছে বা পিপি আছে তার আটাইবর থানা এলাকার আরক্ষী সকল আজ উঠি আছে এই বিশেষ এক্সিবিশনত অংশগ্রহণ করেছে ফুটি উঠা মুখর হাহিটে সেই কথাটে বর্ণনা করেছে যে ঘুরাই দিয়ার যে প্রবণতা মানুষে হেরুয়াই ঘুরাই পয়া যে এক প্রকার মুখর সুখর হাহি সেয়া আজ দেখবলে সক্ষম হয়েছে দাদা মোবাইল পালে নে হেরাইছে কি ব্র্যান্ডর কি কোম্পানির আছে আমার কি কোম্পানি পালে নে দাদা নাই নাই নিশ্চয় আর পরিবেশ সমূহ আমি দেখাই যাব দর্শকসল কারণ আরক্ষী আয়ুক্ত দিগন্ত বরার নেতৃত্বত একটা ব্যতিক্রমী প্রচেষ্টা দেখবলে পাওয়া গেছে ঠিক 12 বা 1 বজার ভিতর
আরক্ষী সঞ্চালক প্রধান জি পি সিং এই স্থানত আহি উপস্থিত হব। গতিকে আমি পোনপটিয়া সম্প্রচারের জড়িয়ে দর্শকসকলক এই স্থানের খবর আমি আপনাদের জানাই যাব। পুনের কইসু এটা সোনালী সুযোগ আপনার হাতের পর আপনি বিলাসী মোবাইল হ্যান্ডসেটটা হেরুয়াইছে ঠিকই, কিন্তু সৌভাগ্যক্রমে আজির দিনত আপনি এই হেরুয়া মোবাইল ফোনটি আপনি ঘুরাই পাব পারে। তার বাবে আপনি আহিব লাগিব পানবজারত থাকা আরক্ষী আয়ুক্তর মুখ্য কার্যালয়ের বাকরিলে, অর্থাৎ পানবজার সম্মুখত কটন কলেজ, তার ঠিক সম্মুখত কাহতে নেহরু পার্ক। গতিকে এড্রেস সহ আপনাদের জানাইছো, আহক আপনি লই যাওক আপনার হেরুয়া মোবাইল ফোনটি। আর এই মুহূর্তে এই বিশেষ ফেসবুক আর ইউটিউব লাইভের জড়িয়ে মানে দীপাঙ্কর দাসে বিদায় লো, বিভিন্ন খা খবর আর বাবতির বাবে চাই থাকবে নিউজ 18 অসম নর্থ ইস্ট। ধন্যবাদ।